আমাৰ দীৰ্ঘ বিৰতিৰ পিছত যোৱাকালি আমাৰ অল আসাম এক্স এম এল এ এছ'চিয়েশ্যনৰ পূৰ্ণাংগ অধিৱেশন অনুষ্ঠিত হ'ল। আমাৰ বিধানসভাৰ যিটো চেণ্ট্ৰেল হল আছে তাতে হৈছে, আৰু তাত আমাৰ স্পীকাৰ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া উপস্থিত আছিল, মুখ্যমন্ত্ৰী উপস্থিত থকাটো আছিল। তেখেতে দিল্লী যোৱাৰ কাৰণে আৰু কৰ্মব্যস্ততাৰ কাৰণে তেখেতৰ হৈ তেখেতৰ প্ৰতিনিধিত্বে মন্ত্ৰী জয়ন্ত মল্লৱ বৰুৱা আছিলে, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া প্ৰমুখ্যে ভালেকেইজন অতিথি উপস্থিত আছিল। আৰু কালি আমি আলোচনা কৰিছোঁ আমাৰ প্ৰাক্তন বিধায়কসকলৰ যিখিনি সমস্যা আছে, মূলতঃ আমাৰ পেঞ্চন বৃদ্ধি হ'ব লাগে, দ্বিতীয়তে আমাৰ যিখিনি মেডিকেল এলাউন্স দিয়া হয় সেইখিনি সাফিচিয়েণ্ট নহয়, মানে আমাৰ ৰানিং এম এল এ যেনেকুৱা ধৰণে মেডিকেল এলাউন্স পায় ঠিক তেনেকুৱা পৰ্যায়ত আমি পাব লাগে। আৰু অসমৰ বাহিৰত দিল্লী হওক কলিকতা হওক বা বেলেগ ঠাইত আমাৰ যিবিলাক আসাম হাউচ বা আসাম ভৱন আছে তাত আমাৰ এক্স এম এল এবিলাকৰ ৰিজাৰ্ভ থাকিব লাগে ৰুম, তেনেকুৱা কিন্তু আসন এইবিলাক সমস্যা আছে, সেইবিলাক আলোচনা হৈছে। আৰু কালি আমাক স্পীকাৰ আৰু মন্ত্ৰী জয়ন্ত মল্লৱ বড়ো ডাঙৰীয়া কালি ভালেখিনি কথা উপস্থাপন কৰিছে যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই খুব আগ্ৰহী আমাৰ সমস্যাবিলাক তেখেতে দৃষ্টিকোণ হৈছে, আৰু তেখেত ইতিমধ্যেই মানে আগ্ৰহী প্ৰকাশ কৰিছে যে তেখেতে আমাৰ সমস্যাবিলাক সমাধান কৰিব। যোৱাকালি পুৰণা কমিটিখন ভংগ কৰা হ'ল, নতুন কমিটি গঠন কৰা হ'ল, আৰু সেই নতুন কমিটিখনত আমি আমাৰ অসমৰ অতি জনপ্ৰিয় আৰু ডাইনেমিক চিফ মিনিষ্টাৰ ডক্টৰ হেমন্ত বিশ্ব শৰ্মা দেৱক আমি মুখ্য পৃষ্ঠপোষক আৰু পৃষ্ঠপোষক হিচাপে আমাৰ বিধানসভাৰ অধ্যক্ষক আমি ৰাখিছোঁ, আৰু আমাৰ নতুন সভাপতি হিচাপে অধ্যাপক মজিবুর রহমান ডাঙরিয়া, আৰু কার্যকরী সভাপতি আছে মহেন্দ্র মোহন রায়চৌধুরী, আর উপপতি হিসাবে আছো মই মোহাম্মদ মহিবুল হক প্রমুখে, আর দুজনমান ভাইস প্রেসিডেন্ট আছে, তিনজন জে এন সি টি আছে, বিত্ত সম্পাদক আছে। এনেকুৱাভাবে আমাৰ কালি এখন কমিটি হৈ গ'ল, আৰু আমি যিমান সোনকালে সম্ভৱ মাননীয় মুখ্যমন্ত্ৰীৰ লগত আমি বহিম, তেখেতেও আগ্ৰহ প্ৰকাশ কৰিছে আমাৰ লগত আলোচনাত বহিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।